এই ভিডিওটোত আমি জানিম এটা PDF ডকুমেন্ট কিদৰে প্ৰস্তুত কৰা হয়। গতিকে পোনপ্ৰথমতে আমি গুগল প্লে ষ্টৰত যাব লাগিব। আমি সাৰ্চ কৰিব লাগিব ডকুমেন্ট স্কেনাৰ বুলি। তাৰ পিছত আমাৰ এইখিনি শো কৰিব কিছুমান এপ। তাৰ পৰা আমি ডকুমেন্ট স্কেনাৰ মেড ইন ইণ্ডিয়া এইটো এপ আমি ল'ব লাগিব। এপটোৰ লিংকটো আমি WhatsApp গ্ৰুপতো দি দিম। তাৰ পৰা তোমালোকে ডাইৰেক্টলি এপটো ডাউনলোড কৰিব পাৰিবা। এতিয়া আমি এপটো ওপেন কৰিম। আমাক কিছুমান পাৰমিশন বিচাৰিব, আমি সেইখিনি এলাউ কৰি দিম। তাৰ পিছত আমি বাওঁফালে স্লাইড কৰি দিম। আমাৰ এপটো এতিয়া ব্যৱহাৰৰ বাবে উপযোগী হৈ উঠিছে। এতিয়া আমি কেমেৰা বুটনটোত ক্লিক কৰি আমি কোনো এটা পেজ স্কেনিং কৰিম। পুনৰ কেমেৰাত ক্লিক কৰি আমি কেপচাৰ কৰি ল'ম পিকচাৰটো। আমাৰ কেপচাৰটোৰ আমাক যিমানখিনি অংশ লাগে সেইখিনি আমি ক্ৰপ কৰিও ল'ব পাৰোঁ। গতিকে আমি এনেদৰে ক্ৰপ কৰি ল'ম যিখিনি আমাক লাগে। এতিয়া তাৰপিছত আমি কণ্টিনিউ কৰিম। কণ্টিনিউ কৰিলে আমি নেক্সট পেজ এটা আমি পুনৰ স্কেনিং কৰিম। প্ৰথম পেজটো যেনেদৰে কৰিলোঁ তেনেকুৱাকৈ আমি আৰু এটা নেক্সট পেজ লৈ ল'লোঁ। ঠিক এইটো তেনেদৰে আমি কি কৰিলোঁ, যিমানখিনি অংশ লাগে সিমানখিনিলৈ আমি ক্ৰপ কৰি ল'লোঁ। গতিকে আমাৰ দুটা পেজ হৈ গ'ল। গতিকে এনেদৰে আমাক যিমানবোৰ পেজ লাগে আমি কি কৰি গৈ থাকিম, স্কেনিং কৰিম, কেপচাৰ কৰিম, এনেদৰে আমি কণ্টিনিউ কৰি গৈ থাকিম। ঠিক আছে। আমাৰ আটাইবিলাক পেজ স্কেনিং হোৱাৰ পিছত ইয়াত দেখিবলৈ পোৱা ৰাইট টিকটোত আমি ক্লিক কৰিম। তাৰপিছত আমি এনেদৰে আমি এটা পেজ দেখিম। ইয়াত আমি কি কৰিম, অপেন PDFত ক্লিক কৰিম। তেতিয়া আমাৰ আহিব দুটা অপশ্যন। আমি কৰিম ক্ৰিয়েট PDF ফৰ এণ্টায়াৰ ডকুমেণ্ট। তো আমাৰ PDFটো বৰ্তমান ক্ৰিয়েট হৈ গ'ল, কিন্তু আমি দেখিবলৈ পাইছোঁ 3.66 MB হৈ আছে চাইজ। যদি আমি চাইজটো কমাব লাগে আমি কম্প্ৰেছত ক্লিক কৰিম। তাৰপিছত আমি ইয়াত দেখিবলৈ পাম হাই, গুড এণ্ড ল'। আমি কি কৰিম, আমাক যিটো হিচাপৰ লাগে আমি ইয়াত ক্লিক কৰিলে কমাই আনিলে আমি দেখিবলৈ পাম। যদি আমি গুড চাইজ কৰোঁ, চাইজটো কি হ'ল 1.98 MB। ঠিক এনেদৰে আমি কি কৰিম, ছেভ কৰিব পাৰিম। কেনেদৰে ছেভ কৰিম, এইটো কৰাৰ পিছত আমি শ্লাইড লেফ্ট ছাইডে ঠেলাই দিম। তাৰপিছত আমি পাম ছেভ এজ PDF। ছেভ এজ PDF কৰাৰ পিছত এইটো আমি ছিলেক্ট কৰি দিম আৰু ইয়াত আমি ৰিনেম কৰিব পাৰিম। যেনেদৰে আমাৰ ফাইলটোৰ নেম আছিল হেণ্ডবুক অফ মেথমেটিক্স। ঠিক এনেদৰে আমি নামটো ৰিনেমো কৰি দিলোঁ। তাৰপিছত আমি অ'কে কৰি দিলে এইটো আমাৰ PDF ছেভ হৈ যাব। ঠিক আছে, সকলোৱে বুজিব পাৰিছে বুলি আশা ৰাখিলোঁ। ধন্যবাদ।